নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মোৰো বৰ্তমান ভালেই। আজি ভিডিঅ'টো মই ৰাতিপুৱাৰ পৰা আৰম্ভণি কৰিলোঁ। শুই উঠিয়ে প্ৰথম কাম কৰিলোঁ, ঘৰৰ ভিতৰখিনি চাফা চুফা কৰিলোঁ। বিচনা চিচনা পাৰি বাহিৰত আহিলোঁ বাহিৰৰ কামখিনি কৰিবলৈ। অলপ চলপকৈ পুদিনা ৰুইছোঁ, বিলাহী, ধনিয়া এনেকৈ অলপ পাচলি কৰোঁ আৰু চোতালতে কৰোঁ। তাৰে পিছত আপেলৰ মানে কাৰ্টুন দুটা আনাই আছিলে, ভাবিলোঁ সেইকেইটাত মাটি ভৰাই কিবা এটা ৰুই দিওঁ। সেয়েহে ঘৰৰ পিছফালৰ পৰা মাটি কাটি লৈ গৈ এনেকৈ মানে প্লাষ্টিকৰ বস্তা পাৰি দি পেলাই এনেকৈ আদা অলপ ৰুই দিওঁ বুলি ভাবিছোঁ। যিহেতুকে চোতালতে কৰা গৈছে, দেখাত অলপ ভাল হ'লে ভাল লাগে দিয়কচোন। সেইকাৰণে প্লাষ্টিকৰ বস্তাখন এনেকৈ কাটি দিলোঁ। কাটি দি পেলাই অকণমান দেখাত ভাল লগা কৰি এনেকৈ দিলোঁ। দি পেলাই আদাখিনি ৰুই দিলোঁ। প্ৰত্যেক বছৰে এনেকৈ মই অলপ অলপ আদা, হালধি বা ধনিয়া, পুদিনা এনেকৈ মই কৰোঁৱে। দুজনে মানুহ আমাৰ হৈ যায় আৰু কেতিয়াবা মানে বজাৰত যাব নোৱাৰিলে, কিছুমান বস্তু ঘৰত নাথাকিলে বহুত অসুবিধা হয়। এনেকৈ ৰুই দিলোঁ। ওচৰৰ বাইদেউ এজনীয়ে ক'লে যে আদা পুতিলে এনেকৈ মানে ওপৰত জাবৰ দিব লাগে। মই গছৰ পাতবিলাক আনি এনেকৈ জাবৰ অলপ দি পানী দি দিলোঁ। তাৰে পিছত আৰু মানে ঘৰৰ পিছফালখনত বহুত গছ গছনি আছে, জাবৰ জোঁথৰ বহুত হৈ থাকে। ভাবিলোঁ এইবিলাক সাৰি পেলাই এনেকৈ জুই লগাই দিওঁ। সদায় কৰিব নোৱাৰোঁ এইবিলাক কাম, টাইম বহুত লাগে। এইফালে মোৰ ঘৰৰো কাম থাকে, কাপোৰ চিলোৱা কাম এইবিলাক থাকে। এনেকৈ সাৰি পেলাই জুই লগাই দি আহি গা পা ধুই আহিলোঁ। আহি পেলাই অলপ মানে মুখত কিবা লগাই মূৰটো চুচি ভাবিলোঁ গোঁসাইৰ কামখিনি কৰোঁ। এনেকৈ গোঁসাই ঘৰটো চাফা কৰিব আহিলোঁ। গোঁসাই ঘৰত এনেকৈ নাই, বাৰাণ্ডাতে এটা ফালে এনেকৈ চাকি দিয়া কৰিছোঁ। গতিকে মই ৰুম ভাড়াত দি থৈছোঁ। অলপ অসুবিধা হয়। এনেকৈ মই ল'ৰাটো আৰু মই দুটা ৰুমতে তেনেকৈ থাকোঁ। গোঁসাই চাকিবোৰ থকা ৰুমত দিব ভাল নালাগে দিয়কচোন। সেইকাৰণে এনেকৈ বাৰাণ্ডাৰ এটা চাইডত পাতি পেলাই চাকিবোৰ দিয়া কৰিছোঁ। এইখিনিতে এটা কথা কওঁ, যদি মোৰ ভিডিঅ'বিলাক ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ফ'ল' কৰি দিব। মোক ফ'ল' কৰিলে ময়ো আপোনালোকক ফ'ল' বেক দি দিম। গোঁসাই চাকি কৰি দি পেলাই আৰু বজাৰ যাব লাগিব। বজাৰ যোৱাও কাম আছে, কাপোৰ চিলাব কাম আছে, কাম বহুতেই আছে। চাকি কৰি দি পেলাই এনেকৈ তুলসীত সদায় পানী ঢলা যায়, সেইখিনি কৰি মই নিজৰ কামত লাগি গ'লোঁ। চাদৰৰ দহি গাঁঠিব ধৰিলোঁ।